তো নমস্কাৰ ECIL ৰ ফালৰ পৰা মুকলি কৰা হৈছে ইলেক্ট্ৰন বুক এটা পড ECIL অৰ্থাৎ ইলেক্ট্ৰনিক্স কৰ্পোৰেচন অফ ইণ্ডিয়া লিমিটেড যত গ্ৰেজুয়েট ইঞ্জিনিয়ৰিং আৰু লগতে যিখিনি টেকনিশিয়ান এপ্ৰেণ্টিছ আছে তেওঁলোকৰ বাবে বিভিন্ন ধৰণৰ সুবিধা আছে ইয়াত এপ্লাই কৰিবৰ বাবে আমাৰ অনলাইন যোগে ফৰ্মখন ফিল আপ কৰিব লাগিব নেক্সট আমি কথা পাতিম ইয়াৰ টোটেল ভেকেঞ্চি ইয়াত টোটেল ভেকেঞ্চি আছে 180টা অৰ্থাৎ 180টা এপ্লাই কৰিব আপোনালোকে আনএকাডেমি এটা এনাউন্সমেণ্ট আছে ইয়াত অল ইণ্ডিয়া আপোনালোকৰ মক টেষ্ট এটা লোৱা হ'ব অহা 16 জানুৱাৰীত আপোনালোকে 11টা বজাত আৰু 13:30 বজাত এটা এক্সাম দিব পাৰে য'ত ফ্ৰী হ'ব সম্পূৰ্ণৰূপে এনৰলমেণ্ট কৰিবৰ বাবে ডেছক্ৰিপশ্যন বক্সত সম্পূৰ্ণ লিংক আছে আৰু সম্পূৰ্ণসমূহ চব বস্তু আনলক কৰিবৰ বাবে আপোনালোকে ফিগু 10 ইউজ কৰিব পাৰে এইটো হেল্থ কোড তাৰে কোডটো বহোৱাৰ লগে লগে আপোনালোকে বিভিন্ন ধৰণৰ ফিউচাৰ্চ আপোনালোকে কি আনলক কৰিব পাৰিব ইয়াত টোটেল 65টা কুৱেশ্যন থাকিব আৰু 180 মিনিট দিয়া হ'ব আপোনালোকে সম্পূৰ্ণ গেটৰ প্ৰিপাৰেশ্যন কৰি থকাসকলৰ বাবে ফৰ্মটোত বনোৱা আছে অহা 16 জানুৱাৰীত এক্সামটো পতা হ'ব আপোনালোকে ফ্ৰী এক্সাম দিব পাৰে সেই মক টেষ্টটো আৰু ফ্ৰী মক টেষ্টটো দি আপোনালোকে বিভিন্ন ধৰণৰ প্ৰাইজেছ জিকিব পাৰে আৰু সম্পূৰ্ণ লিংক ডেছক্ৰিপশ্যন বক্সত আছে আপোনালোকে চাই ল'ব আৰু এই মক টেষ্টটো সকলোৱে দিয়ক কাৰণ যিহেতু মিনিমাম হয় 18 আৰু মেক্সিমাম হয় 25 ইয়াৰ্ছ হ'ব লাগিব অফিচিয়েল নটিফিকেশ্যন ডেছক্ৰিপশ্যন বক্সত আছে আপোনালোকে চাই ল'ব তাতে গৈ আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যন চাব পাৰিব লগতে এজ ইলেকশ্যনৰ কথাও গম পাব পাৰিব নেক্সট আমি কথা পাতিম ইয়াৰে ভেকেঞ্চি ডিটেইলছৰ ওপৰত ইয়াত প্ৰথম যিজন আছে গ্ৰেজুৱেট ইঞ্জিনিয়াৰিং এপ্ৰেণ্টিছ তাত এপ্লাই কৰিবৰ বাবে আপোনালোকৰ বহুকেইটা পদ থাকিব নাম্বাৰ অফ টেট ECSC তাতে আছে 100টা লগতে CSC আছে আপোনালোকৰ 25টা যিটো মেকানিকেল আছে তাতে আছে 20টা আৰু TBLET আছে 10টা আৰু CBLET আছে 5টা পোষ্ট নেক্সট আমি কথা পাতিম ইয়াৰ যিটো নেকি টেকনিচিয়ান এপ্ৰেণ্টিছ আছে অৰ্থাৎ ডিপ্ল'মা হোল্ডাৰসকলৰ বাবে ডিপ্ল'মা হোল্ডাৰসকলৰ বাবে বিভিন্ন ধৰণৰ ট্ৰেড আছে তাতে ECIL আছে 10টা CSC আছে 10টা আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন চাই ল'ব সম্পূৰ্ণ পোষ্ট বা নটিফিকেশ্যনৰ ওপৰত আপোনালোকে গম পাব কি কি পোষ্ট আছে সম্পূৰ্ণৰূপে ডিটেইলছ দিয়া আছে আপোনালোকে ফাইলটোৰে চাই ল'ব নেক্সট আমি কথা পাতিম এপ্লাই অনলাইনৰ ওপৰত চাওক ইম্পৰ্টেণ্ট ডেটসমূহ দিয়া আছে ষ্টাৰ্টিং ডেট হৈছে আপোনালোকৰ 6 জানুৱাৰী আৰু লাষ্ট ডেট থাকিব আপোনালোকৰ 15 জানুৱাৰী অতি কম সময় দিয়া আছে তাৰ উপৰিও আপোনালোকে ইম্পৰ্টেণ্ট ডেটছ বা এপ্লাই কৰিবৰ বাবে ডেছক্ৰিপশ্যন বক্সত চাব এপ্লাই লিংকত যাব তাতে এনৰলমেণ্ট বুলি অপশ্যন এটা আছে তাতে গ'লে আপোনালোকে ক্লিক কৰিলেই আপোনালোকৰ অনলাইন ফৰ্মখন যেতিয়া ফিল আপ কৰিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম ছাকচেছফুলি ছাবমিটেড হৈ যাব এনেদৰে কৰিব লাগিব ফ্ৰী অনলাইন এপ্লাই নেক্সট আমি কথা পাতিম ইয়াৰে কোৱালিফিকেশ্যনৰ ওপৰত তো এপ্লাই কৰিবৰ বাবে আপোনালোকে মিনিমাম যিটো নেকি কোৱালিফিকেশ্যন অৰ্থাৎ এডুকেশ্যন কোৱালিফিকেশ্যন সেইটো হৈছে আপোনালোকৰ বি বা বিটেক তো যদি আপুনি বি বা বিটেক কৰিছে তেতিয়া এপ্লাই কৰিব পাৰে ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব